হয়, আজি আমি খবৰ পোৱা অনুসৰি দুজন ল'ৰা ধৰিছিলোঁ, এজন বটদ্ৰোৱাৰ আৰু এজন জুৰিয়াক। তো তেওঁলোকক ধৰি পেলাই তেওঁলোকৰ সোধ পোছ কৰাৰ পাছত তেওঁলোকৰ ভাষ্যমতে আমি তেওঁলোকৰ পৰা 16টা চুৰি মোবাইল ৰিকভাৰী কৰিছোঁ। আৰু হৈবৰ্গত আমি এজন ল'ৰা ধৰিছোঁ, তেওঁৰ পৰা আমি 14টা ড্ৰাগছৰ টেমা ৰিকভাৰী কৰিছোঁ। তেওঁৰ নামটো কি আছিলে? খবেন কলিতা। এজন নাজিৰ হুছেইন আৰু এজন মাকচুদুল ৰহমান।